ৰশ্মি মোটিভেশ্যন ব্লগ ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো যেহেতু মই 2024 চনৰ এপ্ৰিল মাহলৈকে কেছবুকৰ ভিডিঅ' কন্টিনিউয়াস আপোনালোকৰ মাজত লৈ আহিলো আৰু মে মাহৰ কেছবুকৰ ভিডিঅ' লৈ অহাত পলম হোৱাৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছো কিয়নো সময়ৰ অভাৱৰ বাবে মই কেইদিনমান ধৰি আপোনালোকক সময় দিব পৰা নাছিলো আৰু আপোনালোকে কমেন্ট কৰি আছে যে গোটৰ বা ভিউৰ ঋণ খতিয়ান বা লোন লেজাৰ কেনে ধৰণে লিখিব লাগিব বুলি SHG আৰু ভিউৰ লোন লেজাৰ বা ঋণ খতিয়ানৰ ভিডিঅ' মই অতি সোনকালে আপোনালোকৰ মাজত লৈ আহিম প্ৰতিটো আত্মসহায়ক গোটে নিজৰ গোটৰ সকলোখিনি বুকছ অফ ৰেকৰ্ড মেইনটেইনছ কৰি যাবই লাগিব গোটৰ পাছবুক আপ টু ডেট নতুবা বেংক ষ্টেটমেন্ট নাথাকিলেও আপোনালোকে কেছবুক কেনে ধৰণে মেইনটেইনছ কৰি যাব লাগিব সকলোৰে সুবিধাৰ বাবে মই আপোনালোকৰ মাজত ভিডিঅ'টো লৈ আহিছো আজিৰ ভিডিঅ'টো আমি প্ৰথমে ষ্টাৰ্ট কৰি লম আপোনালোকে ইয়াত চাওক মে 2024 আৰু আপোনালোকে ইয়াত চাব পাৰিব ৰিসিপ্ট লিখা আছে ৰিসিপ্ট মানে জমা ইয়াত আপোনালোকে চাই লওক ইয়াত পেমেন্ট লিখা আছে পেমেন্টস মানে হৈছে খৰচবোৰ আপোনালোকে এই সাইডত লিখিব লাগিব আৰু আপোনালোকে জমাবোৰ আপোনালোকে ৰিসিপ্ট সাইডত লিখিব লাগিব আপোনালোকে ইয়াত চাই লওক 1/5/2024 মাহৰ প্ৰাৰম্ভিক জমা এই মাহৰ প্ৰাৰম্ভিক জমা লাইনটো কৰ পৰা আহিছে ইয়াত চাব পাৰিব 30/4/2024 মাহৰ শেষ জমা হয় নগদৰ ঘৰত আছিলে 486 টকা আৰু বেংকৰ ঘৰত আছিলে 4703 টকা আৰু টোটেলৰ ঘৰত আছিলে 5189 টকা এই মাহৰ শেষ জমা লাইনটোৱে আপোনালোকে আকৌ নেক্সট মাহত লিখিব লাগিব মই যেনে ধৰণে লিখিছো আপোনালোকে তেনে ধৰণে লিখিব পাৰিব কিয়নো এপ্ৰিল মাহৰ শেষ জমা লাইনটোৱে মে মাহৰ প্ৰাৰম্ভিক জমা লাইনত লিখিব লাগিব কেছৰ ঘৰত আপোনালোকে চাব পাৰিব 486 টকা আৰু বেংকৰ ঘৰত 4703 টকা আৰু টোটেলৰ ঘৰত আপোনালোকে চাব পাৰিব 5189 টকা হয়তো মাহৰ প্ৰাৰম্ভিক জমা লাইন কেনে ধৰণে লিখি যাব লাগিব হয়তো আপোনালোকে কিছুমানে জানেও আৰু যিসকলে বুজি পোৱা নাই আপোনালোকে এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে ক্লিয়াৰ হৈ লওক আৰু আপোনালোকে ইয়াত চাই লওক 1/5/2024 প্ৰথম সাপ্তাহিক সভাত সদস্যসকলৰ পৰা 25 টকাকৈ সঞ্চয় সংগ্ৰহ হয় 12 গৰাকীৰ পৰা 25 টকাকৈ যদি সংগ্ৰহ হয় সঞ্চয়খিনি 300 টকা হয় যেতিয়া সদস্যসকলে সঞ্চয়খিনি জমা দিয়ে নগদভাৱে দিয়ে কাৰণে নগদৰ ঘৰত 300 টকা লিখিছো আৰু টোটেলৰ ঘৰতো 300 টকা লিখিছো 1/5/2024 সদস্যসকলৰ পৰা বেংক ঋণৰ কিস্তি জমা পোৱা হয় 5 গৰাকী সদস্যাৰ পৰা মূল পোৱা হয় 11110 টকা 11110 টকাটো যেতিয়া সদস্যসকলে নগদভাৱে জমা দিয়া কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো 11110 টকা লিখিছো আৰু আপোনালোকে ইয়াতো চাব পাৰিব 5 গৰাকী সদস্যসকলৰ পৰা ফুট পোৱা হয় 1540 টকা এই 1540 টকা খুটো নগদভাৱে জমা দিয়াৰ কাৰণে কেছবুকৰ নগদৰ ঘৰত লিখিছো আপোনালোকে এই কেছ লিখা ঘৰটো হৈছে নগদৰ ঘৰ আৰু ইয়াত বেংক লিখা ঘৰটো হৈছে বেংকৰ ঘৰ আৰু খৰ্বমুটৰ ঘৰত আপোনালোকে মই যেনে ধৰণে লিখি গৈছো আপোনালোকে সেম তেনে ধৰণে লিখি গলেও হ'ব নতুবা আপোনালোকে বুজি ল'ব নগদৰ ঘৰত যি এমাউন্ট আপোনালোকে লিখে টোটেলৰ ঘৰতো লিখিব লাগিব আৰু বেংকৰ ঘৰত যি এমাউন্ট লিখে আপোনালোকে টোটেলৰ ঘৰত লিখিবই লাগিব সেয়ে 5 গৰাকী সদস্যসকলৰ পৰা খুত পোৱা হয় 1540 টকা এই 1540 টকা খুটটো নগদভাৱে জমা দিছে কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো আৰু আপোনালোকে ইয়াত চাই লওক 8/5/2024 দ্বিতীয় সাপ্তাহিক সভাৰ সঞ্চয় সংগ্ৰহ হয় 300 টকা এই 300 টকা সঞ্চয়ও নগদভাৱে জমা দিয়া কাৰণে নগদৰ ঘৰত 300 টকা লিখিলো আৰু টোটেলৰ ঘৰতো 300 টকা লিখিছো আৰু ইয়াত চাই লওক 15/5/2024 তৃতীয় সাপ্তাহিক সভাৰ সঞ্চয় সংগ্ৰহ হয় 300 টকা নগদৰ ঘৰত লিখা পাছত মই টোটেলৰ ঘৰতো 300 টকা লিখিছো সেম আপোনালোকে এনে ধৰণে লিখিব আৰু আপোনালোকে ইয়াত চাব পাৰিব 15/5/2024 মই সদস্যাৰ নাম শ্ব কৰা নাই আপোনালোকে নিজৰ সদস্যসকলে যেতিয়া সাপ্তাহিক সভাত খুটমূল জমা দিয়ে আভ্যন্তৰীণ ঋণৰ খুটমূল জমা দিয়ে বা আগতে লোৱা ঋণৰ খুটমূল আপোনালোকক জমা দিলে আপোনালোকে এনে ধৰণে লিখিব ধৰি লওক তাৰিখটো তৃতীয় সাপ্তাহিক সভাত সঞ্চয় সংগ্ৰহ হয় সঞ্চয়খিনি আপোনালোকে এনে ধৰণে এক্সট্ৰাকে লিখিব আৰু খুট পোৱা সদস্যাৰ নামটো আপোনালোকে ইয়াত লিখিব আৰু খুট কিমান টকা দিছে আপোনালোকে ধৰি লওক এই গৰাকী সদস্যাই 100 টকা খুটটো নগদভাৱে জমা দিছে কাৰণে নগদৰ ঘৰত লিখিছো
আৰু টোটেলৰ ঘৰটো লিখিছো আপোনালোকে এনে ধৰণে লিখি যাব আৰু আপোনালোকে ইয়াত চাই লওক 23/5/2024 চতুৰ্থ সাপ্তাহিক সভাত সঞ্চয় সংগ্ৰহ হয় 300 টকা এই 300 টকা সঞ্চয় মই নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰত লিখিছো আৰু ইয়াত আপোনালোকে চাব পাৰিব 25/5/2024 বেংকত জমা কৰা হয় আপোনালোকে যদি বেংকত জমা কৰা আপোনালোকৰ লগত ৰিসিপ্ট থাকে তেতিয়া আপোনালোকে গোটৰ পাছবুক আপ টু ডেট নাথাকিলেও বা বেংক ষ্টেটমেন্ট নাথাকিলেও আপোনালোকে এনে ধৰণে বেংকত জমা কৰা ৰিসিপ্ট চাই আপোনালোকে বেংকত কিমান টকা জমা ৰাখিলে আপোনালোকে এনে ধৰণে লিখিব পাৰিব ধৰি লওক বেংকত জমা কৰা হয় 1200 টকা বেংকৰ ঘৰত লিখা হৈছে আপোনালোকে সেম মই যেনে ধৰণে লিখি গৈছো আপোনালোকে নিজৰ সদস্যসকলে দিয়া খুত মূল আৰু সঞ্চয়খিনি আপোনালোকে এনে ধৰণে উঠাই যাব প্ৰতি মাহে আৰু যদি বেংকৰ ৰিসিপ্ট পাই এনে ধৰণে বেংকৰ এমাউন্টখিনি লিখি যাব আৰু খৰচৰ সাইডত মই কেনে ধৰণে খৰচবোৰ লিখিছো আপোনালোকে চাই যাওক আপোনালোকে প্ৰতি মাহে খৰচৰ সাইডো আপোনালোকে মেইনটেইন কৰি যাব লাগিব আপোনালোকে ইয়াত চাব পাৰিব পেমেন্টস আপোনালোকে খৰচটো আপোনালোকে এনে ধৰণে লিখিব যদি আপোনালোকে গোটৰ পৰা মাহিলি সঞ্চয় ভিঅত জমা দিয়ে তেতিয়া আপোনালোকে ভিঅ মিটিং হোৱা তাৰিখটো আপোনালোকে এনে ধৰণে বহুৱাব আৰু নিজৰ ভিঅ বা গ্ৰাম্য সংগঠনৰ নাম আপোনালোকে লিখি দিব আৰু সঞ্চয় কিমান দিছে আপোনালোকে ধৰি লওক 100 টকা দিছে এই 100 টকাটো নগদভাৱে জমা দিছে আপোনালোকে ইয়াত চাব পাৰিব ইয়াত কেছ লিখা আছে কেছ মানে হৈছে নগদ আৰু ইয়াত আপোনালোকে চাব পাৰিব ইয়াত বেংকৰ ঘৰ হয় এই ঘৰটো হৈছে টোটেলৰ ঘৰ আপোনালোকে সেম জমা সাইড লিখা গতে আপোনালোকে খৰচ সাইডো মেইনটেইন কৰি যাব লাগিব এই 100 টকা সঞ্চয়টো নগদভাৱে খৰচ হোৱা কাৰণে নগদৰ ঘৰত 100 টকা লিখিছো আৰু টোটেলৰ ঘৰতো 100 টকা লিখিছো আপোনালোকেও সেম এনে ধৰণে লিখি যাব লাগিব এই 60 টকা সঞ্চয়ও যেতিয়া ভিঅত জমা দিব লগা হৈছিল তেতিয়া নগদ টকা জমা দিব লগা হৈছিল কাৰণে নগদৰ ঘৰত 60 টকা লিখিছো আৰু টোটেলৰ ঘৰতো 60 টকা লিখিছো আৰু আপোনালোকে ইয়াত চাই লওক 5/5/2024 বেংকত গোটৰ বেংক ঋণৰ কিস্তি জমা দিয়া হয় 12196 টকা এই 12196 টকাও যেতিয়া বেংকত আপোনালোকে জমা দিবলৈ যায় নগদ টকাখিনি আপোনালোকে হাতত লৈ গৈ আপোনালোকে বেংকত জমা দিয়ে কাৰণে আপোনালোকে এনে ধৰণে নগদৰ ঘৰত লিখিব আৰু টোটেলৰ ঘৰতো লিখিব আপোনালোকেও সেম এনে ধৰণে লিখিব পাৰিব আৰু আপোনালোকে ইয়াত চাই লওক 5/5/2024 বেংক যাতায়াতি বাবদ খৰচ হয় বেংক ঋণৰ কিস্তি বেংকত জমা দিবলৈ যাওঁতেও খৰচ এটা আছে ধৰি লওক একেটা তাৰিখ দিছো যেটো তাৰিখত বেংকত জমা কৰিবলৈ গৈছিলে সেই তাৰিখে আপোনালোকে মই ইয়াত সেম তাৰিখ লিখিছো আপোনালোকে চাব পাৰিব বেংক ঋণৰ কিস্তি জমা দিবলৈ যোৱা তাৰিখটো সেম 5 তাৰিখ আছিল আৰু যাতায়াতি খৰচ কটা তাৰিখও 5 তাৰিখ আছে আপোনালোকেও সেম এনে ধৰণে লিখিব পাৰিব যেতিয়া আপোনালোকে যাতায়াতি খৰচ কৰে কেশ টকা খৰচ হয় কাৰণে আপোনালোকে নগদৰ ঘৰত লিখিব ধৰি লওক 100 টকাটো নগদভাৱে খৰচ হোৱা কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো আৰু আপোনালোকে ইয়াত চাব পাৰিব 25/5/2024 বেংকত জমা কৰা হয় 1200 টকা এই 1200 টকাটো বেংকৰ ঘৰত লিখিছো আপোনালোকে চাব পাৰিব যেতিয়া আপোনালোকে বেংকত জমা কৰে তেতিয়া আপোনালোকে জমা সাইডটো লিখিব লাগিব আৰু কেছবুকৰ খৰচৰ সাইডটো লিখিব লাগিব যদি আপোনালোকে বেংকত জমা কৰিবলৈ যায় নগদ টকা হাতত লৈ আপোনালোকে বেংকত জমা দিব লগা হয় খে নগদৰ ঘৰত আপোনালোকে বেংক জমাটো কিমান টকা জমা কৰিলে আপোনালোকে খৰচৰ সাইডত নগদৰ ঘৰত লিখিব আৰু এনে ধৰণে টোটেলৰ ঘৰটো লিখিব আৰু মই ইয়াত সি বুলি লিখি দিছো কিয়নো এয়া হৈছে বেংক জমা বা বেংকৰ পৰা তোলা দুইটাই হৈছে কন্ট্ৰা এন্ট্ৰিটো আপোনালোকে বেংকত যেতিয়া জমা কৰে তেতিয়া আপোনালোকে কেছবুকৰ জমা সাইডটো লিখিব লাগিব আপোনালোকে ইয়াত চাব পাৰিব 25/5/2024 বেংকত জমা কৰা হয় 1200 টকা এই 1200 টকাটো মই জমা সাইডৰ বেংকৰ ঘৰত লিখিছো আপোনালোকে এনে ধৰণে সিটো বহাব পাৰিব ৰেড পেনেৰে সি হৈছে কন্ট্ৰা এন্ট্ৰি যেতিয়া আপোনালোকে বেংকত জমা কৰিবলৈ যায় তেতিয়া ধৰি লওক আপোনালোকে বেংক জমা কৰা আৰু বেংক যাতায়াতি খৰচৰ তাৰিখটো আপোনালোকে একেটা তাৰিখ এনে ধৰণে লিখিব যাতায়াতি খৰচ হৈছিল 100 টকা এই 100 টকাও নগদভাৱে খৰচ হোৱা কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো আৰু বেংক যাতায়াতি খৰচৰ তাৰিখও মই 25 তাৰিখ বহাইছো আপোনালোকে এনে ধৰণে লিখিব পাৰিব আৰু আপোনালোকে ইয়াত চাব পাৰিব 31/5/2024 গোটৰ নথিপত্ৰ লিখাৰ বাবে বুককিপাৰক দিয়া হয় 100 টকা নগদৰ ঘৰত আপোনালোকে এনে ধৰণে লিখিব যদি কেশ টকা দিয়ে নগদৰ ঘৰত লিখিব যদি আপোনালোকে গোটৰ একাউণ্টৰ পৰা আপোনালোকে পে কৰে তেতিয়া হলে আপোনালোকে বেংকৰ ঘৰত লিখিব লাগিব আৰু আপোনালোকে ইয়াত চাই লওক 31/5/2024 মাহৰ মুঠ খৰচ হয় আপোনালোকে এনে ধৰণে মাহৰ মুঠ খৰচটো উলিয়াব পাৰিব আৰু
নগদ খৰচখিনি কিমান হৈছিলে আপোনালোকে এনে ধৰণে লিখি যাব পাৰিব আপোনালোকে মাত্ৰ বেংক খৰচ লিখিব নোৱাৰে বেংকৰ ৰিচিপ্ট যদি আপোনালোকৰ হাতত থাকে তেতিয়াহে আপোনালোকে বেংক খৰচটো লিখিব পাৰিব আপোনালোকে মাহৰ মুঠ জমা লাইনটো আপোনালোকে মাহৰ প্ৰাৰম্ভিক নগদ জমা লগত আপোনালোকে নগদৰ ঘৰত যিমানখিনি এমাউন্ট লিখিলে গোটেইখিনি আপোনালোকে ইয়াত মুঠ কৰিব পাৰিব কিন্তু মাহৰ মুঠ জমা আপোনালোকে নগদ জমাটো মুঠ কৰিব পাৰিব কিন্তু আপোনালোকে বেংকৰ জমাটো মুঠ কৰিব নোৱাৰিব কিয়নো আপোনালোকৰ পাছবুক আপ টু ডেট নথকাৰ বাবে বা স্টেটমেন্ট নথকা বাবে আপোনালোকে লিখিব নোৱাৰিব যদি আপোনালোকৰ স্টেটমেন্ট আছে আপোনালোকে স্টেটমেন্ট চাইহে আপোনালোকে মাহৰ কেছবুকখিনি ক্লোজিং কৰিব পাৰিব মই সময়ৰ অভাৱৰ বাবে মুঠ কৰি দেখুৱা নাই কিন্তু আপোনালোকে মোৰ অন্য কেছবুকৰ ভিডিও চালেও আপোনালোকে মাহৰ মুঠ জমা লাইনটো আপোনালোকে কেনে ধৰণে লিখিব লাগিব গোটেইখিনি কথা বুজি পাব কিন্তু আপোনালোকে আজিৰ ভিডিওটোৰ জৰিয়তে গোটৰ পাছবুক আপ টু ডেট নাথাকিলেও বা বেংক স্টেটমেন্ট নাথাকিলেও কেছবুক কেনে ধৰণে মেইনটেইন কৰা হয় ইয়াৰ ওপৰতে মই ভিডিওটো ইমানে লৈ আহিলো ভিডিওটো চাই কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰিও জনাব পাৰিব পুনৰ নতুন এটা ভিডিওত লগ পাম আজিৰ ভিডিওটো মই ইমানতে সামৰণি মাৰিছো